মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষালৈ তোমালোকক স্বাগতম মই অংগৰাগ ভূঞা আৰু মই তোমালোকক অসমীয়া বিষয়ৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ ষষ্ঠদশ যিটো পাঠ প্ৰাচীন ভাৰতীয় শিক্ষা এই পাঠটোৰ আলোচনা আগবঢ়াবলৈ আহিছোঁ আৰু এই পাঠটোত আমি গম পাম যে প্ৰাচীন ভাৰততনো কেনেধৰণৰ শিক্ষা আগবঢ়োৱা হৈছিল আৰু এই শিক্ষাৰ উদ্দেশ্য কি আছিল আৰু তাৰ লগতে এই শিক্ষাৰ লগত বৰ্তমানৰ শিক্ষা বা বৰ্তমানৰ শিক্ষা ব্যৱস্থাৰ লগত ইয়াৰ তুলনা আমি দেখা পাম আৰু তুলনা দেখা পাই বৰ্তমান শিক্ষাৰ উদ্দেশ্য প্ৰকৃতৰে কি হোৱা উচিত আৰু ইয়াত যিখিনি কেৰুণ আছে সেইখিনি কথাৰো সামান্য বিশ্লেষণ আমি কৰিম আৰু এই পাঠটি যিটো পাঠ আমি এতিয়া আলোচনা কৰিম এই পাঠটি লিখিছে হেমচন্দ্ৰ গোস্বামীয়ে আৰু হেমচন্দ্ৰ গোস্বামীৰ নামটো নিশ্চয় তোমালোকে জানা তেওঁ আছিল হেমকুষৰ প্ৰণেতা প্ৰথম কেৱল সেইটোৱে পৰিচয় তেখেত নহয় তেখেত আমাৰ এজন প্ৰখ্যাত সাহিত্যিক আছিল আৰু তেখেতৰ বিষয়ে জনা ওঠৰশ বাসত্তৰ চনত তেওঁ গোলাঘাটৰ ওচৰত ঢেকিয়ালত তেওঁ জন্ম হৈছিল ঢেকীয়াল নামৰ এখন ঠাইত তেওঁ জন্ম হৈছিল আৰু তেওঁৰ পিতৃৰ নাম আছিল ডম্বৰুধৰ গোস্বামী নামটো চাই লোৱা তেওঁৰ পিতৃৰ নাম হ'ল ডম্বৰুধৰ গোস্বামী আৰু তেওঁ শিক্ষা লাভ কৰিছিল নগাঁৱত নগাঁৱত স্কুলীয়া শিক্ষা লৈ তাৰপিছত কি কৰিলে কলিকতাৰ প্ৰেছিডেঞ্চি কলেজত তেওঁ বি এ পৰ্যন্ত পঢ়িছে আৰু অসমত চৰকাৰী চাকৰি কৰি ই এ চি ৰূপে তেওঁ অৱসৰ লয় ঊনৈছশ পঁচিছ চনত অসম অভা ঊষা বুলি কৈছে যে এইটো আচলতে অসমীয়া ভাষা উন্নতি সাধিনী সভা ইয়ে ইয়াৰ এই এই অনুষ্ঠানটোৱে পিছত সাহিত্য সভাৰ জন্ম দিয়ে অসম সাহিত্য সভা যে এই অভা ঊষাই জন্ম দিয়ে তেওঁ অ ভা ঊষা অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ লগত তেওঁ জড়িত হৈ থকা কালতে জোনাকী এখন আলোচনী আছিল জোনাকী নাম এখন প্ৰখ্যাত আলোচনী আছিল এই আলোচনীখনৰ তেওঁ সম্পাদক আছিল মনত থাকিব নহয় এইখিনি কথাত প্ৰয়োজন হ'ব আমাক হেমচন্দ্ৰ গোস্বামী জোনাকীৰ সম্পাদক আছিল তেতিয়া তেওঁ অভা ঊষা সম্পূৰ্ণ নামটো জানি থৈ দিয়ে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ কাম কাজ কৰি থাকোঁতেই তাৰ লগত যেতিয়া তেওঁ জড়িত হৈ আছিল তেতিয়া তেওঁ জোনাকীৰ সম্পাদকো হৈছিল আৰু অভা ঊষা কিয় জানিব লাগে কাৰণ অভা ঊষাই পৰৱৰ্তী কালত অসম সাহিত্য সভা হিচাপে আমাৰ মাজত বৰ্তি আছে তেওঁৰ প্ৰিয়তমাৰ চিঠি এটা কবিতাৰ নাম এইটো প্ৰিয়তমাৰ চিঠি হৈছে প্ৰথম অসমীয়া ছনেট ছনেট হৈছে চৈধ্যটা শাৰীৰ এটা কবিতা আৰু ইয়াত আনকি আখৰবোৰো চৈধ্যটাকৈ থাকে আৰু ছনেট হৈছে প্ৰথম অসমীয়া ছনেট বুলি যদি প্ৰশ্ন আহে তেনেহ'লে আমি লিখিব লাগিব প্ৰিয়তমাৰ চিঠি প্ৰিয়তমাৰ চিঠি প্ৰথম অসমীয়া ছনেট আৰু এইটো লিখিছিল হেমচন্দ্ৰ গোস্বামীয়ে এইটো পৰীক্ষাত প্ৰায়ে আহে গতিকে হয়তো সুধিব পাৰে প্ৰথম অসমীয়া ছনেট কি নতুবা প্ৰথম অসমীয়া ছনেটৰ প্ৰণেতা কোন হেমচন্দ্ৰ গোস্বামী আৰু নহ'লে এইটো সুধিব পাৰে প্ৰথম অসমীয়া ছনেটটোৰ নাম কি এটাও পাহৰি নাযাবা প্ৰথম অসমীয়া লৈছে প্ৰিয়তমাৰ চিঠি আৰু লিখিছিল হেমচন্দ্ৰ গোস্বামীয়ে আৰু তেওঁৰ কবিতা সংকলন আছে ফুলৰ চাকি কথা গীতা পুৰণি অসমীয়া বুৰঞ্জী অসমীয়া সাহিত্যৰ চানেকী কাম কামৰত্নতন্ত্ৰ আদি উল্লেখযোগ্য তেওঁৰ ৰচনা এইবোৰ তেওঁৰ ৰচনাৰ নাম কথা গীতা পুৰণি অসমৰ বুৰঞ্জী অসমীয়া সাহিত্য চানেকী কাম আহ কামৰত্নতন্ত্ৰ আদি উল্লেখযোগ্য তেওঁৰ ৰচনা আৰু অসম সাহিত্য সভাৰ তেজপুৰ অধিৱেশনৰ ঊনৈছশ বিশ চনত তেওঁ সভাপতি পদত তেওঁ সভাপতি পদটো অলংকৃত কৰিছিল আৰু এওঁ বিশেষ যত্নত হেমকোষ আমাৰ যিখন অভিধান আছে অভিধানখন দেখি জানো হেমকোষ নামটো আছে এই হেমকোষ নাম অভিধানখন তেখেতৰ বিশেষ যত্নতেই হৈছিল আৰু হেমকোষৰ নামটোৱেই তেওঁৰ নামৰ কথা আমাক সোঁৱৰাই থাকে হেমচন্দ্ৰ গোস্বামীৰ হেমকোষ হেমকোষ মানে অসমীয়া অভিধানখন চপা হয় অসমীয়া সাহিত্যত প্ৰত্নতান্ত্ৰিক গৱেষণা আৰু প্ৰাচীন পুথি সম্পাদনৰ অন্যতম পথ প্ৰদৰ্শকৰূপে সু পৰিচিত তেওঁ কেৱল সাহিত্য সেৱাতে নহয় প্ৰত্নতান্ত্ৰিক গৱেষণা আৰু প্ৰাচীন পুথি সম্পাদনাৰ ক্ষেত্ৰতো তেখেত ওতঃঃপ্ৰোতভাৱে জড়িত আৰু তেওঁ পথ প্ৰদৰ্শকো আছিল ওঠৰশ আঠাইশ চনত তেখেতৰ মৃত্যু হয় এইয়া আছিল হেমচন্দ্ৰ গোস্বামীৰ কথা আৰু এতিয়া তেওঁ লিখা এটা প্ৰবন্ধ যে আমাৰ প্ৰাচীন ভাৰতীয় শিক্ষা ব্যৱস্থা সেই বিষয়ে আমি জানিম প্ৰাচীন ভাৰতীয় শিক্ষা এতিয়া তেওঁ কৈছে প্ৰাচীন ভাৰতীয় শিক্ষাৰ প্ৰথমতে উদ্দেশ্য কি আছিল প্ৰাচীন ভাৰতীয় শিক্ষাৰ প্ৰথম উদ্দেশ্য আছিল মুখ্য লাভ শিক্ষাৰ মূল মন্ত্ৰ আছিল মুখ্য লাভ মুখ্য লাভ মানে মুক্তি মুখ্য লাভ মান হৈছে মুক্তি নিৰ্মাণ সমাজ সংসাৰৰ যি দুখ কষ্ট তাৰ পৰা মুক্তি যিটো মুক্তি হয় তাৰ পৰা পাই যিটো জ্ঞান লাভ হয় সেইটোকে মুখ্য লাভ বুলি কয় যদিও আমাৰ শিক্ষাৰ প্ৰকৃত উদ্দেশ্য মুখ্য লাভ আছিল কিন্তু তাক কৰ্ম ভক্তি আৰু জ্ঞানৰ ভিতৰতেহে পোৱাৰ বিধান কৰিছে অৰ্থাৎ যদিও আমাৰ মূল উদ্দেশ্য শিক্ষাৰ উদ্দেশ্য মুক্তি মুখ্য লাভ কিন্তু তাক পাবৰ কাৰণে আমি তিনিটা পৰ্যায় আছে আন তিনিটা এটা হৈছে কৰ্ম এটা হৈছে ভক্তি আৰু এটা জ্ঞান এইকেইটা এই চাৰিটা পথেদি গৈহে মুখ্য লাভ হ'ব কৰ্ম ভক্তি আৰু জ্ঞানৰ পথেদি গৈহে মুখ্য লাভ হ'ব এইটো প্ৰাচীন শিক্ষা ব্যৱস্থাই আমাক শিকাইছে বা প্ৰাচীন শিক্ষা ব্যৱস্থা এইটো উদ্দেশ্য আছিল কিন্তু প্ৰতি মানুহৰ পুৰুষাৰ্থক চাৰিভাগে ভাগ কৰিছিল যেনে ধৰ্ম অৰ্থ কাম আৰু মুখ্য আৰু যে প্ৰতি মানুহৰ পুৰুষাৰ্থক অৰ্থাৎ পুৰুষৰ যিটো আহ জীৱনটো সাৰ্থক হ'ব কাৰণে পুৰুষ আহ অৰ্থ অৰ্থক যিটো পুৰুষাৰ্থক যিটো জীৱনৰ লক্ষ্য হিচাপে এইকেইটা বস্তুৱে পাব লাগে যেনে ধৰ্ম অৰ্থ কাম আৰু মুখ্য এই আটাইকেইটা লাভ কৰিলেহে পুৰুষাৰ্থ হয় অৰ্থাৎ এজন পুৰুষৰ জীৱন বা এজন মানুহৰ জীৱনটো সাৰ্থক হয় মুখ্যক পৰম পুৰুষাৰ্থ বুলি ধৰিলেও তাৰ অধিকাৰী স্বভাৱতে কম হব বুলি ভাবি সৰ্বসাধাৰণ মানুহৰ নিমিত্তে ধৰ্ম অৰ্থ আৰু কাম এই তিনি বৰ্গৰ সাধনা বিধান কৰিছিল কি কৰিছিল যে যদিও মুখ্য লাভৰটোৱে উদ্দেশ্য আছিল কিন্তু মুখ্য লাভ সকলোৱেতো নকৰে আৰু মুখ্য লাভৰ অধিকাৰী খুব কম হ'ব বুলি জানিয়েই শিক্ষা ব্যৱস্থাই এই তিনিটা আৰু ব্যৱস্থা দিছে ধৰ্ম অৰ্থ আৰু কাম এই তিনিটা বৰ্গৰ সাধনা কৰিবৰ কাৰণে শিকাইছিল ধৰ্ম অৰ্থ আৰু কাম এই তিনিটা তিনিটা আৰু কাম যদি কৰে তাৰ পাছত মুখ্য লাভ হব গতিকে মুখ্য লাভ যদি কৰা মানুহৰ কম হয় তেনেহলে এইকেইটায়ো সমাজৰ উন্নতি সাধন কৰিব সেয়েহে এই আটাইকেইটা মিলিহে পুৰুষাৰ্থ হয় বুলি কোৱা হৈছে অনেকে ভুল কৰে যে হিন্দুৰ শিক্ষা আছিল মানুহক সংসাৰ ত্যাগী বা সংসাৰী কৰা কৈছে যে আমাৰ বহুতৰে ধাৰণা আছে যে হিন্দু যিটো শিক্ষা আছিল সেই শিক্ষাটোৰ মূল উদ্দেশ্য আছিল যে সংসাৰ ত্যাগী কৰা বা সংসাৰী কৰা আৰু ত্যাগ কাৰ্য শিক্ষাৰ চৰম উদ্দেশ্য হলেও অনাসক্ত ভোগকে তেওঁ বিলাকে ত্যাগী বুলি ধৰিছিল কৈছে যে ত্যাগ কাৰ্য বুলি হলেও কেৱল ত্যাগটোৱে নহয় অনাসক্ত আসক্তি যাৰ প্ৰতি নাই কাৰণ এনে ত্যাগ কৰিব পাৰি কিন্তু আসক্তি যদি থাকে তেনেহলে সেয়া প্ৰকৃত ত্যাগ নহয় কৈছে অনাসক্ত ভোগকহে তেওঁ বিলাকে ত্যাগী বুলি ধৰিছিল যিবোৰ ভোগৰ প্ৰতি যাৰ আসক্তি নাছিল সেইবিলাক ভোগকহে তেওঁলোকে ত্যাগ বুলি ধৰিছিল প্ৰাচীন ভাৰতবৰ্ষত বিশ্ববিদ্যালয়বিলাক বিলাকত কেনেকৈ সৃষ্টি হ'ল সেই কথা ক'বলৈ গ'লে আৰু অনেক ক'ব লাগে আৰু বিশ্ববিদ্যালয়সমূহ কেনেকৈ সৃষ্টি হ'ল সেই বিষয়ে ক'ব গ'লেও বহু কথা ক'বলগীয়া হ'ব সেইদেখি এইখিনিতে আমি সেইবিলাকৰ নাম আৰু তাত কেনেকৈ ছাত্ৰবিলাকে পঢ়াইছিল তাকেহে মাত্ৰ উল্লেখ কৰিম এতিয়া কৈছে যে প্ৰাচীন যিবোৰ বিশ্ববিদ্যালয় সেইবোৰ কেনেকৈ স্থাপন হৈছিল কৈ থাকিলে বহুত দীঘল হ'বগৈ গতিকে সেইবিলাকৰ নাম তেওঁ উল্লেখ কৰিব আৰু তেওঁ সেইবিলাকত কেনেধৰণৰ ছাত্ৰ বা কি কি ধৰণৰ শিক্ষা প্ৰদান কৰা হৈছিল সেই বিষয়ে কম বুলি ইয়াত তেওঁ জনাইছে তেওঁ কৈছে যে আজিলৈ অনুসন্ধানৰ ফলত জানিব পৰা গৈছে যে প্ৰাচীন ভাৰতত এই ছটা বিশ্ববিদ্যালয় ছটা মানে ছখন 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 বিশ্ববিদ্যালয় আছিল আৰু নামকেইটা হ'ল তক্ষশিলা শ্ৰী ধ্যান কটক ধান্য কটক নালন্দা উদান্তপুৰী দেৱবিহাৰ বা বিক্ৰমশীলা আৰু উজ্জয়িনী এইকেইখন হৈছে বিশ্ববিদ্যালয় কেইখনৰ নাম এইকেইটা নাম মুখস্থ কৰি ৰাখিবা যে তক্ষশিলা শ্ৰীধ্যান্য কটক নালন্দা উদান্তপুৰী দেৱবিহাৰ বা বিক্ৰমশীলা আৰু উজ্জয়িনী এইকেইখন এই ছখন বিশ্ববিদ্যালয় প্ৰাচীন ভাৰতত আছিল তক্ষশিলাত যি বিশ্ববিদ্যালয় আছিল সি খ্ৰীষ্টপূৰ্ব এক শতিকালৈকে আছিল অৰ্থাৎ আহ যীশুখ্ৰীষ্ট জন্মৰ এক শতিকা পূৰ্বলৈকে আছিল কি তক্ষশিলা বিশ্ববিদ্যালয় আৰু এই বিশ্ববিদ্যালয়ৰ তলত কেইবাখনো চতুস্পী আছিল আৰু তাত ওঠৰবিধ শিক্ষা দিয়া হৈছিল দক্ষশিলা বিশ্ববিদ্যালয়ত ওঠৰবিধ শিক্ষা প্ৰদান কৰা হৈছিল আৰু কৈছিল যে সেই ওঠৰবিধৰ বিধত ভাস্কৰ বিদ্যা চিত্ৰাংকন ভাস্কৰ বিদ্যা মূৰ্তি সজাগ সেইটো চিত্ৰাংকন মূৰ্তি কটা আৰু আন হাতে কৰা বিদ্যা শিক্ষা দিয়া হৈছিল হাতেৰে যিবোৰ কাম কাজক সেই হাতৰ কাৰুকাৰ্য সেই হাতৰ কাম কাৰ্য বা হাতৰ কলা শিল্পক তেওঁ তাত শিকোৱা হৈছিল ইয়াতে অত্ৰেয় ঋষিয়ে আয়ুৰ্বেদ শিক্ষা দিছিল আৰু তাত অত্ৰেয় ঋষিয়ে গৃহৰ শিক্ষা দিছিল আয়ুৰ্বেদৰ শিক্ষা দিছিল আৰু বুদ্ধদেৱৰ চিকিৎসক এজন আছিল তেওঁৰ নাম আছিল জীৱক বুদ্ধদেৱৰ চিকিৎসক জীৱক এই বিশ্ববিদ্য়ালয়তে পঢ়িছিল এই তথ্যটো তোমালোকে জানি থোৱা ভাল বুদ্ধদেৱৰ যিজন চিকিৎসক আছিল জীৱক তেওঁ দক্ষশিলা বিশ্ববিদ্যালয়তে পঢ়িছিল তেওঁ অত্ৰীয় মুনিৰে ছাত্ৰ আছিল এই বিদ্যালয়তে জীৱকে সাত বছৰ পঢ়িছিল আৰু পানীনী আৰু চাণক্যও এই বিদ্যালয়ৰে ছাত্ৰ আছিল পানিনীৰ নাম নিশ্চয় শুনিছা সংস্কৃতৰ যি ব্যাকৰণ লিখিছিল যিখন ব্যাকৰণ গোটেই বিশ্ব প্ৰসিদ্ধ তদুপৰি চাণক্যৰ নাম শুনিছা তেওঁ তোমালোকে চাণক্য মহাৰাজ চন্দ্ৰগুপ্ত মৌৰ্যৰ তেওঁ প্ৰধান পৰামৰ্শদাতা আছিল চাণক্য পালিনী এওঁকেও তক্ষশিলাতেই পঢ়িছিল এই বিদ বিশ্ববিদ্যালয়ত পঢ়িবলৈ পশ্চিমৰ পৰা পাৰস্য দেশৰ পৰাও ছাত্ৰ আহিছিল পশ্চিমৰ পৰা আহিছিল পাৰস্য যা যাৰ এতিয়া নাম ইৰাণ তাৰ পৰাও ছাত্ৰ ছাত্ৰীবোৰ আহিছিল আৰু বেকত্ৰিয়া আৰু মগধ দেশৰ পৰাও ছাত্ৰ আহি পঢ়িছিল বেকত্ৰিয়া আৰু মগধ দেশৰ পৰাও এই বিশ্ববিদ্যালয়ত পঢ়িবলৈ ছাত্ৰবোৰ আহিছিল অৰ্থাৎ ইয়াৰ খ্যাতি দেশ বিদেশলৈ বা বহু দেশলৈকে বিয়পি গৈছিল তাত যে আহিছিল যেতিয়া ই হিন্দু বিশ্ববিদ্যালয় গুচি বৌদ্ধ বিশ্ববিদ্যালয় হ'ল প্ৰথমতে হিন্দু বিশ্ববিদ্যালয়হে আছিল কিন্তু বৌদ্ধ ধৰ্ম যেতিয়া প্ৰসাৰ ঘটিল যেতিয়া বৌদ্ধ ধৰ্ম গোটেই বিশ্বতে লাহে লাহে প্ৰসাৰ ঘটিল তেতিয়া এই বিশ্ববিদ্যালয়খনো বৌদ্ধ বিশ্ববিদ্যালয় হ'ল আৰু তাত তেতিয়া ইয়ালৈ পঢ়িবলৈ চীন দেশৰ পৰাও লোক আহিছিল চীন দেশৰ পৰাও বহুত ছাত্ৰ ছাত্ৰী আহি পঢ়িছিলহি এইটো হ'ল তক্ষশীলা বিশ্ববিদ্যালয়ৰ কথা এতিয়া আমি কথা পাতিম শ্ৰী ধান্য কন কটক বিশ্ববিদ্যালয়ৰ বিষয়ে এইখন আছিল অমৰাৱতী আমি অমৰাৱতী বুলিও বহুতে কয় অমৰাবতী নগৰৰ ওচৰত আছিল ইয়াত হিন্দু আৰু বৌদ্ধ দুয়োবিধৰে শিক্ষাকে দিয়া হৈছিল আৰু এই বিশ্ববিদ্যালয় খ্ৰীষ্টপূৰ্ব এক শতিকালৈ বৰ্তমান আছিল অৰ্থাৎ খ্ৰীষ্টপূৰ্ব এক শতিকালৈ বৰ্তি আছিল খ্ৰীষ্টপূৰ্ব এক শতিকালৈকে ই আছিল এই বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল নাগাৰ্জুনা নাগাৰ্জুনৰ নাম শুনিছা নহয় তেওঁ শ্ৰী ধান্য কটক বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল তাৰপিছত এতিয়া আহিম নালন্দা বিশ্ববিদ্যালয়ৰ বিষয়ে নালন্দা বিশ্ববিদ্যালয়ত বেদ চিকিৎসা আৰু অংকশাস্ত্ৰৰ শিক্ষা দিয়া হৈছিল নালন্দা বিশ্ববিদ্যালয়ত বেদ চিকিৎসা আৰু অংকশাস্ত্ৰৰ শিক্ষা দিয়া হৈছিল আৰু এই বিশ্ববিদ্যালয়ৰ খ্ৰীষ্টপূৰ্ব এক শতিকাৰ পৰা আঠ খ্ৰীষ্টাব্দলৈ বৰ্তমান হৈছিল অৰ্থাৎ ই যীখ্ৰীষ্ট জন্মৰ এটা শতিকাৰ আগৰ পৰা আৰম্ভ হৈ যীখ্ৰীষ্ট জন্মৰ আঠ শতিকা আঠশ বছৰ পিছলৈকে ই আছিল এই বিশ্ববিদ্যালয়ৰ বাহিৰে ভিতৰে দহ হাজাৰ ছাত্ৰ ছাত্ৰী আছিল বিশ্ববিদ্যালয়খনৰ বাহিৰে ভিতৰ অৰ্থাৎ যিসকল ভিতৰত আহি পঢ়িছিল বা বাহিৰৰ পৰা পঢ়িছিল আহি সকলো মিলাই দহ হাজাৰ ছাত্ৰ আছিল নালন্দা বিশ্ববিদ্যালয়ত আৰু শিলভদ্ৰ নামৰ এজন উদাসীন পণ্ডিত এই বিশ্ববিদ্যালয়ৰ বিখ্যাত অধ্যক্ষ আছিল তোমালোকে হয়তো জানা শিলভদ্ৰ নামৰ অসমৰ এজন সাহিত্যিক আছিল তেওঁ সদ্বনাম আছিল বাৰু শিলভদ্ৰ তথাপি সেই শিলভদ্ৰ সদ্বনামটো মূল আছিল যে তেওঁ নালন্দা বিশ্ববিদ্যালয়ৰ অধ্যক্ষ আছিল আৰু ইয়াত কোনো খৰচ নোলোৱাকৈ শিক্ষাদান কৰা হৈছিল তেতিয়া শিক্ষাদান তেতিয়া সম্পূৰ্ণ বিনামূলীয়া আছিল কোনো খৰচ লোৱা হোৱা নাছিল নালন্দা বিশ্ববিদ্যালয়ত আৰু ইয়াত ব্যাকৰণ তৰ্কশাস্ত্ৰ চিকিৎসা শাস্ত্ৰ দৰ্শন শাস্ত্ৰ আৰু আধ্যাত্মিক আহ বিজ্ঞানৰ শিক্ষা দিয়া হৈছিল অৰ্থাৎ খুব উন্নত ধৰণৰ ইয়াত আহ শিক্ষা দিয়া হৈছিল যেনে তৰ্কশাস্ত্ৰ ব্যাকৰণ চিকিৎসা শাস্ত্ৰ দৰ্শন শাস্ত্ৰ আধ্যাত্মিকতাবাদ ইত্যাদি আহ শিক্ষা প্ৰদান কৰা হৈছিল নালন্দা বিশ্ববিদ্যালয়ত তাৰপিছত ইয়াৰ যিটো পুথিভঁৰাল আছিল সি ভাৰতবৰ্ষৰে সকলো পুথিভঁৰালতকৈ ডাঙৰ আছিল নালন্দা বিশ্ববিদ্যালয় পুথিভঁৰালটো ভাৰতবৰ্ষৰ সকলো বিশ্ববিদ্যালয়তকৈ ডাঙৰ আছিল আৰু সেই পুথিভঁৰালটো ন তল তলীয়া আছিল অৰ্থাৎ ন সলপীয়া আছিল আৰু তাৰ নাম আছিল ৰত্নধী যিটো নালন্দ বিশ্ববিদ্যালয় পুথিভঁৰাল আছিল পুথিভঁৰালটো ন সলপীয়া আছিল ন তলীয়া আছিল আৰু তাৰ নাম আছিল ৰত্নধী শিক্ষাগাৰটোত এশটা কোঠালিত এশটা শ্ৰেণী বহিব পাৰিছিল ইমান ডাঙৰ আছিল যে ইয়াত এশটা কোঠালি আছিল এশটা ৰুম আছিল আৰু তাত এশটা শ্ৰেণী বহিব পাৰিছিল এই বিশ্ববিদ্যালয়ৰ ছাত্ৰবিলাক ভাৰতবৰ্ষৰ সকলো ঠাইৰ ছাত্ৰৰ আদৰ্শ আছিল অৰ্থাৎ বিশ্ববিদ্যালয়খন ইমান বি প্ৰখ্যাত আছিল আৰু এই বিশ্ববিদ্যালয়ৰ শিক্ষা ইমান উন্নতমানৰ আছিল যে ই ভাৰতবৰ্ষৰ সকলো ছাত্ৰ ঠাইৰ কাৰণে ই আদৰ্শ আছিল সাতশ বছৰৰ ভিতৰত এজনো ছাত্ৰৰ অশিষ্টাৰচাৰৰ কথা উল্লেখ নাই ইয়াত সাতশ বছৰ ধৰি এই বিশ্ববিদ্যালয়খনৰ যি শিক্ষা প্ৰদান হৈছিল তাত কিন্তু কোনো এজন ছাত্ৰৰ বিৰুদ্ধে বা ছাত্ৰই বেয়া কিবা কৰিছিল বুলি তাৰ কিন্তু কোনো উল্লেখ নাই গতিকে ইয়াতে গম পাব পাৰি তাৰ শিক্ষা কিমান উন্নতমানৰ আছিল বা তাৰ ছাত্ৰসকলো কিমান উচ্চ পৰ্যায়ৰ আছিল ইয়াৰ পৰাই তোমালোকে এই সাৰ কথা অনুমান কৰি লব পাৰা তাৰপিছত আহিব দেশ বিদেশৰ ছাত্ৰ আহি নানান ভৰি পৰিছিল কিন্তু তাৰ আদৰ্শ ইমান ওখ আছিল যে সকলোৱে তাত পঢ়িবলৈ সুবিধা পোৱা নাছিল অৰ্থাৎ আমাৰ এতিয়া কিছুমান খুব উন্নতমানৰ মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ত পঢ়িবৰ কাৰণে প্ৰৱেশ পৰীক্ষা দিব লাগে আৰু সকলো হয়তো সেই প্ৰৱেশ পৰীক্ষাত উত্তীৰ্ণ নহয় নালন্দা বিশ্ববিদ্যালয় ঠিক তেনেকুৱা আছিল তাক সকলোৱে কিন্তু পঢ়িব পৰা নাছিল কৈছে যে খুব কম ছাত্ৰহে তাত প্ৰৱেশ লাভ কৰিছিল এই বিশ্ববিদ্যালয়ত যেতিয়া চীন দেশৰ পৰিব্ৰাজক ইউ এন চাঙে যোগ শাস্ত্ৰ পঢ়ে তেতিয়া আমাৰ দেশৰ ৰজা ভাস্কৰ আমাৰ দেশ মানে অসমৰ অসমৰ ৰজা ভাস্কৰ বৰ্মাই ইউ এন চাঙলৈ চিঠি লিখিছিল আমাৰ ইয়ালৈ আহিবলৈ তেওঁক এই দেশলৈ আহিবলৈ অনুৰোধ কৰি চিঠি লিখে নালন্দাৰ বিহাৰৰ ঠাইখন এতিয়া আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্ট খানি চোৱাত ভাস্কৰ বৰ্মাৰ চিঠিৰ মোহৰ এটা পায় অৰ্থাৎ ভাস্কৰ বৰ্মা আমাৰ যি অসমৰ ৰজা আছিল তেওঁ ইউ এন চাঙক অসমলৈ আহিবলৈ আমন্ত্ৰণ জনাই এখন চিঠি লিখিছিল আৰু চিঠিখন হয়তো পোৱা নাই কিন্তু চিঠিখনত লগোৱা মোহৰটো চিঠিখনত যিটো মোহৰ লগাই সেইটো পোৰা মাটিৰ আছিল সেইটো এতিয়া পোৱা গৈছে লগত যোৱা এটা পোৰা মাটিৰ মোহৰ পোৱা গৈছে কোনে ক'ব এই মোহৰটো ভাস্কৰ বৰ্মাই ইউ এন চাঙক নিমন্ত্ৰণ কৰা পত্ৰৰ মোহৰ নহয় অৰ্থাৎ এটা মোহৰ পোৱা গৈছে পোৰা মাটিৰ আৰু সেই পোৰা মাটিৰ সেই মোহৰটোৱে হয়তো ভাস্কৰ বৰ্মনে ইউ এন চাঙক মাটি পঠিওৱা চিঠিখনৰ মোহৰ আছিল বুলিয়েই ধৰিব পাৰি তাৰপিছত উদান্তপুৰৰ বিশ্ববিদ্যালয়ৰ এইটো আছিল পাল ৰজাবিলাকৰ আগৰে পৰা আছিল কিন্তু খ্ৰীষ্টীয় অষ্টম শতাব্দীতহে ই বিশেষ খ্যাতি লাভ কৰেহে ই আহ উদান্তপুৰৰ যিখন বিশ্ববিদ্যালয় সি খ্যাতি লাভ কৰে এই বিশ্ববিদ্যালয় এটা বহুমূলীয়া পুথিভঁৰাল আছিল যাক মুছলমান বিলাকে বিলাকে বাৰশ দুই খ্ৰীষ্টাব্দত নষ্ট কৰিছিল অৰ্থাৎ মুছলমানসকলৰ যেতিয়া আগ্ৰাসন হৈছিল মুছলমানসকলে বাৰশ দুই খ্ৰীষ্টাব্দত এই পুথিভঁৰালটো ধ্বংস কৰি পেলাইছিল আৰু বিক্ৰমশীলা বা দেৱবিহাৰ এতিয়া বিক্ৰমশীলাৰ বিষয়ে বিক্ৰমশীলা বা দেৱবিহাৰ বিশ্ববিদ্যালয় ধৰ্মপাল ৰজাই ৰাজত্ব কৰিছিল পালবংশৰ ধৰ্মপাল ৰজাই ৰাজত্ব কৰিছিল খ্ৰীষ্টীয় অষ্টম শতিকাত এই বিশ্ববিদ্যালয়ৰ তলত ছটা উচ্চ বিদ্যালয় আৰু এশ আঠজন অধ্যাপক আছিল বিশ্ববিদ্যালয়খনৰ ছটা কি আছিল উচ্চ বিদ্যালয় আৰু এশ আঠজন অধ্যাপক আছিল আৰু এই বিদ্যালয়ৰ চাৰিশ বছৰ পাছত নষ্ট হয় চাৰিশ বছৰ ধৰি ই বৰ্তি থাকে আৰু তাৰপিছত ই ধ্বংস হয় ছাত্ৰ থাকিবৰ নিমিত্তে বিদ্যালয় গাতে লগা চাৰিখন সত্ৰ অৰ্থাৎ ছাত্ৰাবাস আছিল আমাৰ যেনেকুৱা হোষ্টেল থাকে তাত তেতিয়াও হোষ্টেল আছিল আৰু চাৰিখন সত্ৰ বুলি কৈছে চাৰিটা সঠাৎ চাৰিটা হোষ্টেল বা চাৰিটা ছাত্ৰাবাস আছিল তাত ছাত্ৰবিলাকে বিনা খৰচত খাবলৈ আৰু থাকিবলৈ পাইছিল অৰ্থাৎ তেতিয়া যদি শিক্ষামান বহুত উচ্চ আছিল বহুত উন্নতমানৰ আছিল আৰু সুবিধাখিনি বহুত বেছি আছিল কিন্তু তেতিয়া ছাত্ৰবিলাকে খোৱা আৰু পঢ়াৰ কাৰণে তেওঁলোকে থাকি থকা আৰু খোৱাৰ কাৰণে যি কোনো খৰচ কৰিবলগীয়া হোৱা নাছিল আৰু ইয়াৰ পিছত আহিছিল উজ্জয়িনী যিখন বিশ্ববিদ্যালয় তাত একালত অৰ্থাৎ বিক্ৰমাদিত্যৰ ৰাজত্বৰ সময়ত ভাৰতবৰ্ষৰ সকলো পণ্ডিত লোকসকলৰ মিলন ক্ষেত্ৰ আছিল উজ্জয়নী বিশ্ববিদ্যালয়খন আৰু বিখ্যাত আছিল সেইটো কাৰণেই তাত বিক্ৰমাদিত্যৰ ৰজাৰ সময়ত যিখিনি আটাইতকৈ গুণী জ্ঞানী মানুহখিনি তেওঁলোকৰ সমাহাৰ ঘটিছিল এই বিশ্ববিদ্যালয়ত বিশেষকৈ জ্যোতিষ শাস্ত্ৰৰ শিক্ষা দিয়া হৈছিল ভাৰতবৰ্ষৰ জ্যোতিষশাস্ত্ৰৰ চৰ্চা বহুত আগৰ পৰাই চলিছে উজ্জয়িনী বিশ্ববিদ্যালয়ত জ্যোতিষশাস্ত্ৰৰো শিক্ষা দিয়া হৈছিল এই বিশ্ববিদ্যালয় বুদ্ধদেৱৰ দিনতো প্ৰখ্যাত আছিল অৰ্থাৎ বুদ্ধদেৱৰ যেতিয়া বুদ্ধ ধৰ্মৰ প্ৰসাৰ হয় সেইখিনি সময়তো উজ্জয়িনী এই বিশ্ববিদ্যালয়খন প্ৰসিদ্ধ আছিল জনাজাত আছিল বা জনপ্ৰিয় আছিল আৰ্য শিক্ষাৰ চৌষষ্ঠি কলাবিদ্যাৰ শিক্ষা এই বিশ্ববিদ্যালয়বিলাকৰ তলত দিয়া এঘাৰটা বিভাগত দিয়া হৈছিল এঘাৰটা বিভাগ কি কি এক নম্বৰতে সাহিত্য শিক্ষা আছিল গৃহপাল বিদ্যা ৰন্ধনবিদ্যা সাজ সজ্জা আৰু পৰিচয় বিদ্যা হাতেৰে কাম কৰা বিদ্যা শিল্পবিদ্যা বিজ্ঞান সংগীত বিদ্যা নাট্যবিদ্যা শিষ্টাচাৰ বিদ্যা আৰু শাৰীৰিক ব্যায়াম বিদ্যা অৰ্থাৎ বৰ্তমান প্ৰাসংগিক প্ৰায় আটাইবোৰ বিদ্যাকেই এই বিশ্ববিদ্যালয়তে প্ৰদান কৰা হৈছিল বা শিক্ষা প্ৰদান কৰা হৈছিল বৰ্তমান আমাৰ যি সমাজত যিখিনি প্ৰাসংগিক বা সমাজত যিখিনি শিক্ষাৰ প্ৰয়োজন সেই সেইখিনি শিক্ষা তাত দিয়া হৈছিল তোমালোকৰ হয়তো জানি আচৰিত লাগিছে বা পঢ়ি আচৰিত লাগিছে যে এই ধৰণৰ যিবোৰ বিদ্যা যিবোৰ বৰ্তমানো প্ৰাসংগিক সেইখিনি সময়তে মানুহে ভাবি উলিয়াইছিল আৰু সেইখিনি সময়তেই এই ধৰণৰ বিদ্যা প্ৰদান বা শিক্ষা প্ৰদান কৰা হৈছিল ওপৰত কোৱা কথাৰ পৰা আপোনালোকে ভালকৈ দেখিছে যে অন্যান্য সভ্য দেশত ছাত্ৰ শিক্ষাৰ নিমিত্তে যি বন্দোবস্ত কৰিছিল এই দেশত তাতকৈ কোনো কম বন্দোবস্ত কৰা হোৱা নাছিল অৰ্থাৎ অন্যান্য দেশত উন্নত দেশত শিক্ষাৰ কাৰনে যিমানবোৰ ব্যৱস্থা কৰা হৈছে যিমানবোৰ আহ প্ৰচেষ্টা লৈ আছে যিমানবোৰ প্ৰয়াস কৰা হৈছে আমাৰ দেশত কিন্তু তাত কোনো গুণে কম নহয় আমাৰ দেশতো বহুত উন্নত মানৰ শিক্ষা প্ৰাচীন ভাৰততে আছিল আগৰ কালৰ ছাত্ৰবিলাকে শিক্ষা লাভ কৰি নানা বিষয়ত যেনেকৈ সিদ্ধি লাভ কৰি নতুন নতুন তত্ব আৰু সত্য় আৱিষ্কাৰ কৰিছিল আগৰ দিনৰ ছাত্ৰসকলে যেতিয়া শিক্ষা লাভ কৰিছিল নতুন নতুন তত্য় তত্ব আৱিষ্কাৰ কৰিছিল সত্য় আৱিষ্কাৰ কৰিছিল এতিয়া কি কোনো ভাৰতবৰ্ষৰ ছাত্ৰই কিয় তেনে সত্য আৱিষ্কাৰ কৰিবলৈ সমৰ্থ নহয় কিন্তু বৰ্তমান ভাৰতবৰ্ষত শিক্ষা ভাৰতবৰ্ষখন ইমান উন্নত হৈছে সেইটো প্ৰাচীন ভাৰতত তেতিয়া ছাত্ৰসকলে এই শিক্ষা লাভ কৰি নতুন নতুন তত্ব নতুন নতুন সত্য উদ্ভাসিত কৰিছিল বা উদ্ভাৱন কৰি উলিয়াইছিল বা সত্য তেওঁলোকে পোহৰলৈ আনিছিল কিন্তু বৰ্তমান ভাৰতবৰ্ষৰ ছাত্ৰসকলে সেই কামটো কিয় কৰিব পৰা নাই বাৰু ইয়াত কিয় পিছ পৰি আছে ইয়াত কেৰুণটো কি যদিওবা দুই এজনে কৰবাত দুই এক তত্ব আৱিষ্কাৰ কৰিছে সি ধৰ্তব্য নহয় যদি কোনোবা এজনে দুই এটা কৰিছে সি ইমান ধৰিবলগীয়াও নহয় গোটেই বিশ্বতে আলোড়িত কৰিব পৰা বিধৰ নহয় তেনেহলে কি ছাত্ৰ কি অভিভাৱকসকলে এবাৰ ভাবি চোৱা উচিত নহয়নে যে এনে হ'বৰ কাৰণ কি গতিকে যিসকল ছাত্ৰ তোমালোক যিহেতু ছাত্ৰসকল আমাৰ শিক্ষকসকলৰ লগতে লগতে অভিভাৱকসকলে ভাবি চাব নালাগেনে যে আমাৰ কত জগৰ লাগিছে কত খেলি মেলি হৈছে কত আখোঁ আমাৰ কেৰুণ কি যাৰ যাৰ ফলত এতিয়াৰ আমাৰ ছাত্ৰসকলে বা এতিয়া আমাৰ সমাজে এতিয়া যিসকলে শিক্ষা লাভ কৰিছে বিশ্ববিদ্যালয় তেওঁলোকে কোনো ডাঙৰ সত্য পোহৰলৈ আনিব নোৱাৰা কাৰণটো কি এইটো আমি বিশ্লেষণ কৰিবলগীয়া বা আত্মানুসন্ধান কৰিবলগীয়া বস্তু নহয়নে বাৰু কৈছে যে যদিও বা গভৰ্ণমেণ্টে বছৰি কোটি কোটি টকা আমাৰ লৰা শিক্ষাৰ নিমিত্তে খৰচ কৰিছে আৰু যদিও লাখে লাখে লৰাই শিক্ষা লাভ কৰিব লাগিছে তথাপি কিয় আজিকালি স্বাধীন চিন্তা কৰি নতুন তত্ব বাহিৰ কৰিব পৰা ছাত্ৰৰ সংখ্যা ইমান কম যদিওবা গভৰ্ণমেণ্ট অৰ্থাৎ চৰকাৰে লাখে লাখে টকা খৰচ কৰিছিল লাখ লাখ ল'ৰাই পঢ়িবলৈ গৈছে আৰু প্ৰতি বছৰে পঢ়ি আছে প্ৰতি বছৰে ছাত্ৰ শিক্ষা লাভ কৰি আছে কিন্তু নতুন তত্ব এটা নতুন কিবা আৱিষ্কাৰ এটা খুব যুগান্তকাৰী আৱিষ্কাৰ এনেধৰণৰ আৱিষ্কাৰ বা এনেধৰণৰ কোনো তত্ব কোনো উলিয়াব পাৰি পৰাত সক্ষম আমাৰ ছাত্ৰবোৰ কিয় হোৱা নাই বাৰু ইয়াত কি হৈছে কিয় পৰা নাই হেমচন্দ্ৰ গোস্বামীয়ে কৈছে মোৰ ক্ষুদ্ৰ বুদ্ধিয়ে যি ঢুকি পাইছে যিখিনি কথা মই গম পাইছো এনে হ'ব প্ৰধান কাৰণ হৈছে আগৰ দিনত আজিকালিৰ দৰে শিক্ষাৰ উদ্দেশ্য কেৱল চাকৰি কৰা নাছিল আজিকালি অৰ্থ হৈছে বৰ্তমানৰ শিক্ষাই কি কৰিছে লৰা মানুহ ল'ৰা ছোৱালীক কি কৰিছে যেতিয়া শিক্ষা লাভ কৰিছে তাৰ উদ্দেশ্য এটাই যাতে তেওঁ এটা ভাল চাকৰি পায় আৰু চাকৰি পাবৰ কাৰণে যিখিনি প্ৰয়োজনীয় কেৱল সেইখিনিকে তেওঁলোকে আয়ত্ব কৰিছে আৰু সেইখিনিৰে পৰীক্ষা দিছে আৰু সেইখিনিৰ ফলত সেইখিনিকে চলি আছে নতুন কথা তেওঁলোকে চিন্তা কৰিবৰ কাৰণে কোনো আহৰি তাত পোৱা নাই কৰিছে যে আগৰ কালৰ শিক্ষাৰ উদ্দেশ্য আছিল মানুহৰ সৎ বৃত্তিবোৰক ফুলাই তুলি অসৎ বৃত্তিবোৰক তুলি বা দলিয়াই পেলাই তেওঁক জীৱন যুদ্ধৰ নিমিত্তে ভালকৈ সাজু কৰা আগৰ দিনৰ যিবোৰ শিক্ষা আছিল তাৰ উদ্দেশ্য আছিল মুখ্য লাভলৈ গৈ যদি যাবলগীয়া হয় তাৰ কাৰণে কি কৰিব লাগিব তেওঁৰ যিখিনি ভাল বৃত্তি আছে ভাল প্ৰবৃত্তি আছে ভাল গুণ আছে সেইখিনিক ফুলাই অৰ্থাৎ সেইখিনিক বেছিকে বিকশিত কৰিব লাগে আৰু যিবোৰ বেয়া আছিল সেইবোৰক নাইকিয়া কৰিব লাগে পৰিমাৰ্জন কৰিব লাগে নোহোৱা কৰিব লাগে আৰু সেইখিনি দলিয়াই পেলাব লাগে আৰু কি কৰিছে জীৱন যুদ্ধৰ নিমিত্তে ভালকৈ সাজু লাগে আৰু জীৱনটো ভালকৈ জীয়াবৰ কাৰণে মানুহক সাজু কৰিব লাগে আগৰ দিনৰ শিক্ষাৰ উদ্দেশ সেইটো আছিল কিন্তু বৰ্তমান শিক্ষাৰ উদ্দেশ্যটো কেৱল চাকৰি কৰা হোৱাৰ বাবেই এনেধৰণৰ নতুন সত্য় বা নতুন কিবা এটা আৱিষ্কাৰ কৰাত আমাৰ ছাত্ৰ সমাজ বা আমাৰ যিটো নতুন প্ৰজন্ম তেওঁলোক ব্যৰ্থ হৈছে এইটোৱে হৈছে এই পাঠটোৰ মূলখিনি ভাৱ আমি সোধো পাঠটো এবাৰ আলোচনা কৰিলো এতিয়া এই পাঠটো পঢ়ি আমি কিখিনি বুজিলোঁ সেইখিনি এবাৰ আমি আলোচনা কৰি চাওঁচোন আহা আৰু এইখিনি আমি আলোচনা কৰাৰ লগতে কেইটামান শব্দ যদি তোমালোকৰ অৰ্থ বুজি পোৱাত তোমালোকৰ অকণমান অসুবিধা হৈছিল তেনেহ'লে সেইকেইটা শব্দৰ আলোচনা আমি লগতে কৰি লওঁ প্ৰথমতে কৈছে মুখ্য যিটো মুখ্য মুক্তিৰ কথা কৈছিলোঁ মই সংসাৰ বন্ধনৰ পৰা আঁতৰি অহা অৱস্থা অৰ্থাৎ নিৰ্বাণ বা মুক্তি সংসাৰৰ বান্ধনৰ পৰা মুক্তি তাৰ পৰা আঁতৰি অহা অৱস্থা নিৰ্বাণ বুলিও কোৱা হয় পুৰুষাৰ্থ ধৰ্ম অৰ্থ কাম আৰু মুখ্য পুৰুষৰ প্ৰয়োজনীয় এই চতুৰ বৰ্গ চেষ্টা বা যত্ন অৰ্থাৎ এইখিনি কৰা যিখিনি কাম কৰিব লাগে এজন পুৰুষে এজন মানুহে সেইটোকে পুৰুষ সাৰ্থক কৰিছে যিখিনি কৰিলে তেওঁৰ জীৱনটো সাৰ্থক হয় তাৰপিছত পানিনীৰ কথা কৈছে সংস্কৃত ভাষাৰ প্ৰথম ব্যাকৰণ প্ৰণেতা পানিনীয়ে সংস্কৃত ভাষাৰ প্ৰথমখন ব্যাকৰণ প্ৰণে প্ৰণয়ন কৰিছিল আৰু এওঁৰ সংস্কৃত ব্যাকৰণখন আঠটা অধ্যায়ত সম্পূৰ্ণভাৱে এইখনক অষ্টা ধ্যায়ী বুলি কৈছিল এইটো অষ্টা ধ্যায়ী এইখন নামটো আহে পানিনীৰ ব্যাকৰণখনৰ নাম কি অষ্টা ধ্যায়ী আদিৰ পৰা অন্তলৈকে ব্যাকৰ্ষণী সূত্ৰেৰে বন্ধা আছে আৰু এইখন সমগ্ৰ বিশ্বতে প্ৰসিদ্ধ তাত চাণক্য কথা কৈছিল নহয় মৌৰ্য বংশীয় ৰজা চন্দ্ৰগুপ্তৰ ব্ৰাহ্মণ মন্ত্ৰী ৰাষ্ট্ৰবিজ্ঞানৰ এগৰাকী অতি বিচক্ষণ বুদ্ধিৰ লোক এওঁৰ আন দুটি নাম বিষ্ণুগুপ্ত আৰু কৌতিল্য এই দুটা নামেৰেও তেওঁক জনা যায় অৰ্থশাস্ত্ৰ হ'ল তেওঁৰ বিশ্ববিখ্যাত গ্ৰন্থ আৰু অৰ্থাৎ পৰীক্ষাত যদি কেতিয়াবা আহিব পাৰে অৰ্থশাস্ত্ৰ কোনে লিখিছিল চাণক্য কৌতুল্য বা বিষ্ণুগুপ্ত যিয়ে নহয় এই কিটো উত্তৰ লিখিবা আচলতে চাণক্য লিখিবা আৰু যদি চাণক্যৰ আন এটা নাম কি কৌতুল্য আৰু পুৰণি নাম আছিল বিষ্ণুগুপ্ত এইখিনি কথা তোমালোকে মনত ৰাখিবা আৰু এতিয়া আমি যিমানখিনি কথা আলোচনা কৰিলো সেই কথাখিনি কিমাননো বুজি পালো তাক আমি সামান্য আলোচনা কৰি চাওঁ আমি কেইটামান প্ৰশ্ন লৈ লওঁ প্ৰথম প্ৰশ্নটো লৈ আহিছো প্ৰথম প্ৰশ্নটো হল চাণক্য কোনখন বিশ্ববিদ্যালয়ত ছাত্ৰ আছিল প্ৰথম প্ৰশ্ন হ'ল চাণক্য কোনখন বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল তোমালোকে নিশ্চয় জানা কোনখন বিশ্ববিদ্যালয় আছিল বাৰু মনত পৰিছেনে চাণক্য আছিল তক্ষশিলা বিশ্ববিদ্যালয়ৰ ছাত্ৰ মনত পৰিছেনে চাণক্য তক্ষশিলা বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল এতিয়া আহোঁ আমি দ্বিতীয় প্ৰশ্নটোলৈ দ্বিতীয় প্ৰশ্নটো হৈছে বুদ্ধদেৱৰ চিকিৎসকগৰাকীৰ নাম কি আছিল বুদ্ধদেৱৰ চিকিৎসকগৰাকীৰ নামটো মনত পৰিছে বুদ্ধদেৱৰ চিকিৎসক গৰাকীৰ নাম হ'ল জীৱক হয়নে মনত পৰিছে নিশ্চয় বুদ্ধদেৱৰ চিকিৎসক গৰাকীৰ নাম জীৱক এতিয়া আহো আমাৰ তৃতীয় প্ৰশ্নটোলৈ তৃতীয় প্ৰশ্নটো হৈছে নাগাৰ্জুন কোনোখন বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল শ্ৰী ধান্য কটক ধান্য কটক শ্ৰীধান্য কটক বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষকগৰাকীৰ নাম আছিল নাগাৰ্জুন মৰ্ম্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় এই পাঠটো পঢ়ি বুজি পালা যি আমি ব্যাখ্যা কৰিলোঁ সেই ব্যাখ্যাৰ সৈতে তোমালোকে পাঠটো পঢ়াত তোমালোকৰ সহ সহজ সৰল হৈছে বা তোমালোকে সৰলভাৱে বুজিব পাৰিছা যি কি নহওক এতিয়া তোমালোকে মোক বিদায় দিয়া পুনৰ কেতিয়াবা তোমালোকক এনেদৰে ক্লাছত লগ পাম তেতিয়ালৈকে ধন্যবাদ